কি দেখা পাইছে? মানে মৃতদেহটো পৰি আছে, এতিয়ালৈকে চিনাক্ত হোৱা নাই। আমাৰ ছাৰহঁত আহিব, মেজিষ্ট্ৰেট আহিব, তাৰপিছত আমি মৃতদেহটো মানে তলমুৱাকে আছে যে ওপৰমুৱাকে হ'লেহে গম পোৱা যাম, এতিয়া গাঁৱৰে এনে নে মানে অচিনাক্ত এনে গম পোৱা যাব। এতিয়া হয় হয় মানে আগতে এনেকুৱা ঘটনা হোৱা নাই বুলি কৈছে, যিহেতু মানে মৃতদেহ এটা উদ্ধাৰ হৈছে, অচিনাক্ত ৰাইজৰ মাজত উৎকণ্ঠা হৈছে আৰু কোন হয় কোন নহয় এনেকুৱা হৈছে। নাজানো দে, মই এইমাত্ৰ কৈ আহিছোঁ। আপোনালোকে কি দেখিছে এতিয়া? এতিয়া ধৰক দেখিছোঁ উপঙি আছে। কি উপঙি আছে? মানুহ এটা চিনাক্ত হোৱা নাই। নাই, কেতিয়াৰ পৰা উপঙি আছে নাজানো দেই, কিন্তু এতিয়াহে ধৰা বস্তি এটাই টিভি মানুহ এটাই দেখা পায়। এনে মানুহজন কৰ কিবা গম পাইছে নেকি? নাই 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 গম পাইছে নাই। একদম ধৰিব পৰা নাই, মাথাৰো তল কৰি পৰি আছে, মানে এনেকৈ এনেকৈ তল কৰি পেলাই পৰিছে, পিছফালে ওলাই আছে, ধৰিব পৰা নাই। কেতিয়া দেখা হৈছে? এইমাত্ৰ দেখা হৈছোঁ মই, খবৰ পাই এইমাত্ৰ দেখালোঁ। ঠাইখিনি কি কয়? এই বালিপাৰা। গম পোৱা হৈছে ওচৰৰ মানুহজন সন্ধান নাই বুলি গম পোৱা হৈছে, এনেই শুনিছোঁ তেনেকৈ, এতিয়ালৈ প্ৰপাৰ খবৰটো পোৱা নাই আৰু। মানুহৰ মাজত এটা যথেষ্ট কৌতূহলৰ সৃষ্টি হৈছে। হয়, কথাখিনি কৌতূহলটো মানে এনেকুৱা আচৰিত কথাটো, এটা মানুহ ল'ৰা এজন মৰি আছে পানীত পৰি মৰি আছে নে কেনেকুৱা তেনেকুৱাই হৈ আছে আৰু। গতিকে মানুহবিলাকে ধৰিব পৰা নাই, বিচাৰি আছে, ইয়াৰে এজন সন্ধান কৰি আছে, ফোন ধৰা নাই বুলি কৈছে। গতিকে হ'ব পাৰে নহ'ব পাৰে, ঠিক তেনেকুৱা চিনাক্ত হোৱা নাই, উঠোৱাৰ পিছত গম পোৱা।